নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ গ্ৰেডিং সিস্টেম সম্পৰ্কত। বৰ্তমান অৱস্থাত শিক্ষা ব্যৱস্থাত যেহেতু মাৰ্কিং সিস্টেমটোত গ্ৰেডিং ব্যৱহাৰ কৰা হয়। আমি যদি ডিগ্ৰী ৰিজাল্টবিলাক চাওঁ বা অন্যান্য যিকোনো ধৰণৰ পৰীক্ষাৰ ৰিজাল্ট চালে দেখা যায় যে SGPA বা CGPA মাৰ্কছখিনি উল্লেখ কৰা হয়। এতিয়া এই SGPA CGPA উলিয়াওঁতে সাধাৰণতে গ্ৰেডিংটো ব্যৱহাৰ কৰা হয় আৰু এই গ্ৰেড সিস্টেমত কোনটো গ্ৰেডত কিমান মাৰ্কছ পালে ছাত্ৰ ছাত্ৰীসকলে কি গ্ৰেড পায়, গ্ৰেড পইণ্ট কিমান হয়, পাৰ্চেণ্টেজ কিমানৰ পৰা কিমান হ'লে কোনটো গ্ৰেড পায় সেই সম্পৰ্কত তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। গ্ৰেডসমূহ যিহেতু OA+A, B+B, C, P এনেকৈ উল্লেখ কৰা হয়। এতিয়া যদি গ্ৰেড O হয় তেতিয়াহ'লে সেইটোৱে বুজায় আউটষ্টেণ্ডিং। আউটষ্টেণ্ডিঙত গ্ৰেড পইণ্ট হ'ল 10 আৰু 10 গ্ৰেড পইণ্টত মাৰ্কছটো হ'ব 90%ৰ পৰা এবভ, মানে এজন ছাত্ৰই যদি এটা ছাবজেক্টত 90%ৰ পৰা ওপৰত নম্বৰ পায়, আমি ধৰি ল'লোঁ ছাত্ৰজনে 100ৰ ভিতৰত 90 পালে, 91 পালে, 95 পালে বা 98 পালে বা 99 পালে, তেতিয়া ছাত্ৰজনৰ গ্ৰেড পইণ্টটো হ'ব 10। তেতিয়া ছাত্ৰজনে আউটষ্টেণ্ডিং গ্ৰেড লাভ কৰিব। নেক্সট, এজন ছাত্ৰই যদি A+ পায় সেইটোৱে বুজায় এক্সেলেণ্ট, অৰ্থাৎ ছাত্ৰজনে গ্ৰেড পইণ্ট 9 লাভ কৰিছে আৰু 9 গ্ৰেড পইণ্টটো লাভ কৰিব যেতিয়া ছাত্ৰ এজনে 80%ৰ পৰা 90%ৰ ভিতৰত সেই ছাবজেক্টটোত লাভ কৰে। যদি ছাত্ৰজনে ভেৰি গুড পায় সেইটোৱে মিনছ কৰে তেওঁ গ্ৰেড A পাইছে। এই গ্ৰেডত ছাত্ৰজনে গ্ৰেড পইণ্ট পাব 8 আৰু তেওঁ মাৰ্কছ যিটো লাভ কৰিব সেইটো 70%ৰ পৰা 80%ৰ ভিতৰত লাভ কৰিব। আৰু এজন ছাত্ৰই যদি B+ পায় তেতিয়া সেইটোৱে মিনছ কৰিব তেওঁ গুড পাইছে আৰু তেওঁ গ্ৰেড পইণ্ট হ'ব 7, মানে 7 গ্ৰেড পইণ্ট পাবলৈ ছাত্ৰজনৰ মাৰ্কছটো হ'ব লাগিব 60%ৰ পৰা 70%ৰ ভিতৰত। আৰু এজন ছাত্ৰই যদি এভাৰেজ পায়, মানে এবভ এভাৰেজ, সেইটো কোৱা হয় B গ্ৰেড আৰু B গ্ৰেডত ছাত্ৰজনৰ গ্ৰেড পইণ্ট হ'ব 6 আৰু মাৰ্কছটো তেওঁ লাভ কৰিব 50%ৰ পৰা 60%ৰ ভিতৰত। এজন ছাত্ৰই এভাৰেজ গ্ৰেডটো যদি পায় তেতিয়া সেইটো C বুলি উল্লেখ কৰা হ'ব আৰু C গ্ৰেডত ছাত্ৰজনৰ গ্ৰেড পইণ্ট হ'ব 5 আৰু তেওঁ মাৰ্কছটো 45%ৰ পৰা 40ৰ ভিতৰত থাকিব। আৰু যদি এজন ছাত্ৰৰ মাৰ্কশ্বিটত P বুলি উল্লেখ থাকে তেতিয়া সেইটোৱে মিনছ কৰে যে তেওঁ পাছ কৰিছে আৰু তেওঁ গ্ৰেড পইণ্ট হ'ল 4, মানে 40ৰ পৰা 45%ৰ ভিতৰত তেওঁ মাৰ্কছ পাইছে। নেক্সট, যদি এজন ছাত্ৰৰ ফেইল হয় তেতিয়াহ'লে F থাকিব আৰু তেওঁ গ্ৰেড পইণ্ট 0 হ'ব, অৰ্থাৎ ছাত্ৰজনে লাভ কৰা নম্বৰৰ পাৰ্চেণ্টেজটো হ'ব 40%তকৈ কম। মানে এজন ছাত্ৰই যদি 40%তকৈ কম পাৰ্চেণ্টেজ লাভ কৰে তেতিয়াহ'লে ছাত্ৰজন ফেইল কৰিব। যদি এজন ছাত্ৰৰ মাৰ্কশ্বিটত ABS বুলি উল্লেখ কৰা হয় সেইটোৱে মিনছ কৰে যে ছাত্ৰজন এবচেণ্ট বা তেওঁ পৰীক্ষা দিয়া নাই। আজিলৈ ইমানেই, ধন্যবাদ।